আজি একো উপায় নাই কাৰণে মোৰ ওচৰলৈ আহিছে। কালি একো পাহৰি যাব। আজি কস্তুৰী কিডনেপ হৈছে, তাৰ বাবেও দায়ী আপুনি। কস্তুৰীক মই কেতিয়াও নিজৰ ছোৱালী বুলি ভবা নাই, কিন্তু এইটো নহয় যে তাইক কিডনেপ হোৱাটো মই ভাল পাইছো। যদি কস্তুৰীৰ কিবা হয় মই কাকো সোধাই নেৰো। তহঁতি মোক এনেকৈ অত্যাচাৰ কৰিলে কস্তুৰী তাত দুগুণ অত্যাচাৰ হ'ব। দুটি মনৰ জোনাক আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 6:30 আৰু নিশা 9:30।